মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে তোমালোকৰ পৰীক্ষা ভাল হৈছে আজি হৈ যোৱা সঁফুৰা প্ৰাথমিক বৃত্তি পৰীক্ষাৰ চত্তৰ পঞ্চম শ্ৰেণীৰ যিখন কুৱেশ্যন পেপাৰ এই কুৱেশ্যন পেপাৰখন মই তোমালোকৰ ডিছকাছ কৰিম তোমালোকৰ লগত মই পাৰ্ট পাৰ্টকৈ আলোচনা কৰিম যিহেতু মই অকলে সকলো কৰিব লাগে বাকী ক্লাছবিলাকো দিছোঁ ছ' সেইকাৰণে অলপ একেলগে দিয়াটো অসুবিধা হয় চ' কৰি চাই কিনে চ' একেলগে মই তোমালোকৰ লগত কৰিও যাম লগতে এন্সাৰখিনিও দি যাম ছাত্ৰ ছাত্ৰীসকল তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা তেতিয়াহ'লে বাকী পাৰ্টবিলাকো পাই যাবা আৰু ইয়াৰ উপৰিও তোমালোকে তোমালোকৰ কোনোবা যে দাদা বাইদেউ আছে ক্লাছ এইট নাইনৰ টিউচন ল'ব পাৰে আমাৰ ক্লাছত আৰু অহা বছৰ অৰ্থাৎ অহা পঁচিছ বৰ্ষৰ যিটো এপ্ৰিলৰ পৰা হ'ব লগা তোমালোকৰ নতুন পাঠ অৰ্থাৎ নতুন ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে আমি অনলাইন ক্লাছ কৰিম কোনোবা যদি ছাত্ৰ যদি জইন হ'ব বিচাৰে ফেব্ৰুৱাৰী মাহতে কণ্টেক্ট কৰিবা যিটো হোৱাটছআপ নম্বৰ দেখা পাইছে অনলাইন ক্লাছৰ বাবে যিটো লাইভ ক্লাছ হ'ব এতিয়া আমি প্ৰশ্নকেইটা লৈ আহিছোঁ এক নম্বৰ প্ৰশ্নটো হৈছে আমাৰ দেহৰ কোনটো অংগই দেহৰ পৰা কাৰ্বন ডাই অক্সাইড গেছ বাহিৰ কৰাত আৰু অক্সিজেন গেছ গ্ৰহণ কৰাত সহায় কৰে ইয়াৰে এন্সাৰটো হ'ব হাওফাও ঠিক আছে ইয়াৰ এন্সাৰ যিটো সটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট হৈছে নেক্সট প্ৰশ্নটো আছে চাওঁ ভেকুলীৰ পোৱালি লালুকী কি অংগৰ সহায়ত উশাহ নিশাহ লয় ভেকুলীয়ে ছালৰ সহায়ত উশাহ নিশা লয় ঠিক আছে ছালৰ সহায়ত উশাহ নিশাহ লয় তিনি নম্বৰ প্ৰশ্নটো হৈছে দুটা বলে এটা বস্তুৰ ওপৰত বিপৰীত দিশত ক্ৰিয়া কৰিলে যদি বস্তুটোৰ এটা দিশত গতি কৰে তেন্তে বল দুটাৰ সম্পৰ্কটো কি হব ইয়াৰে সটো হব বল দুটাই ক্ৰিয়া কৰে পোৱালি জন্ম দিয়া প্ৰাণীসমূহক স্নপায়ী প্ৰাণী বোলে আমাৰ ঘৰত থকা ছাগলী কোন শ্ৰেণীৰ স্তনপায়ী সেইটো যদি আমি চাওঁ দুই যিহেতু দুটা দুটাকে দিয়া আছে আমি সটো পাব স্তনপায়ৰ জৰায়ুজ্য হব গতিকে দুইটো হব শুদ্ধ উত্তৰ সটো দুই আৰু তিনিটো নেক্সট হৈছে আমাৰ যদি পাঁচ নম্বৰ প্ৰশ্ন চাওঁ তলৰ বাক্য দুটা পঢ়া প্ৰথম বাক্য খেলুৱৈসকল সু গঢ়িত উন্নত মাংসপেশী থাকে দ্বিতীয় বাক্য নিয়মিত ব্যায়ামে মাংসপেশীবোৰ উন্নত আৰু শক্তিশালী কৰে গতিকে আমি প্ৰথম বাক্যটো খেলুৱৈ কিছুমান খেলুৱৈৰ সুগঢ়িত উন্নত মাংস পেশী নাথাকিবও পাৰে গতিকে আমি প্ৰথমটো ভুল আৰু দ্বিতীয়টো শুদ্ধ কাৰণ আমি নিয়মীয়া ব্যায়ামতে ব্যায়াম কৰিলে মাংসপেশীবোৰ উন্নত শক্তিশালী কৰে গতিকে প্ৰথমটো বাক্যটো ভুল দ্বিতীয়টো শুদ্ধ ঠিক আছে গতিকে সটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট হৈছে ছয় নম্বৰ প্ৰশ্নটো আন্ধৰ ৰাখি থোৱা গছপুলি কেইদিনমান পাছত মৰি যায় এই পৰ্যবেক্ষণটো সম্পৰ্কে সঠিক মন্তব্য কি হ'ব আন্ধাৰ উদ্ভিদক জীয়াই থাকিবলৈ ৰ'দৰ প্ৰয়োজন ঠিক আছে উদ্ভিদক জীয়াই থাকিবলৈ অক্সিজেনৰ প্ৰয়োজন উদ্ভিদক জীয়াই থাকিবলৈ পা পানীৰ প্ৰয়োজন ইয়াত যিহেতু আমাক কৈছে যে আন্ধৰ ৰাখি গছপুলি কেইটামান কেইদিনমান পাছত মৰি যায় ইয়াৰ কাৰণটো হৈছে উদ্ভিদক জীয়াই থাকিবলৈ ৰ'দৰ প্ৰয়োজন ঠিক আছে যিহেতু আমাক আন্ধাৰৰংগটো আনিছে বাকী গোটেইখিনিয়ে আন্ধাৰৰ প্ৰসংগটো আনিছে গতিকে প্ৰয়োজন আঘাতৰ চৰি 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 এক মিনিট মাছ এটা জীয়াই থাকিবলৈ কিহৰ প্ৰয়োজন নহয় বুলি কৈছে ইয়াৰে এনচাৰটো হব কটো হব বালি ঠিক আছে কিহৰ প্ৰয়োজন নহয় কাৰণ আমাক অক্সিজেন খাদ্য আৰু প্ৰাণীৰ পানী দুয়োটা লাগে বালিৰ প্ৰয়োজন নাথাকে মাছ বালিত নাথাকে নেক্সট হৈছে আঘাতৰ পৰা বাচিবলৈ তলৰ কোনটো কৰিব নালাগে ওখোৰা মুখৰ ঠাইত খেলিব নালাগে কাম কৰোতে বেছি খৰখেদা কৰিব নালাগে ইয়াত প্ৰস্তুত জুই কা জুইৰ কাষৰ কাগজ কাপোৰ আদি থব নালাগে তিতা হাতেৰে বিজুলী চুইচ চুব নালাগে ইয়াত যিহেতু প্ৰসংগটো কি আঘাতৰ পৰা বাচিবলৈ তলৰ কোনটো কাম কৰিব নালাগে আঘাতৰ পৰা বাছিবলৈ আমি ইয়াত দেখা পালোঁ যে ওখোৰা মুখৰ ঠাইত খেলিব নালাগে তাৰ পৰা আমি আঘাত পাওঁ কাম কৰোঁতে বেছি খৰধৰ কৰিব নালাগে এইটোতো নহ'ব এইটো অপশ্যন নিমিলিব ঠিক আছে নে হ'ব এইটো এক মিনিট দেই এইটো হ'ব কাম কৰোঁতে বেছি খৰধৰ কৰিলে আমি আঘাত পাব পাৰোঁ জুইৰ কাষত কাগজ কাপোৰ আদি থ'ব নালাগে জুইৰ কাষত কাপ কাগজ কাপোৰ থ'লে আমি আঘাত পাওঁ নেকি এইটো নাপাওঁ গোটেই এইটো নহ'ব তিতা হাতেৰে বিজুলী চুইচ চুব নালাগে ইয়াৰে অপশ্যন কোনটো হ'ব যদি একটো হবই তাৰপিছত আমি চাও দুইটো হ'বই তাৰপিছত আমি যদি চাও তিনিটো জুই কাষত কাগজ কাপোৰ আদি থব নালাগে আমি চাব এক হ'ব দুই হব আৰু চাৰিটো হ'বনে কিন্তু ইয়াৰ অপশ্যনটো তেনেকুৱাকে নাই গতিকে আমি চাও যদি তেতিয়াহ'লে ইয়াৰ এনচাৰটো হ'ব হটো হ'ব ঠিক আছে ঘটো হ'ব তোমালোকে কমেণ্ট ছেকশ্যন কব কমেণ্ট চেকচনত কবাচোন কোনটো হ'ব পাৰে মোৰতো শুদ্ধ হৈছিলে নে তোমালোকে কমেণ্ট চেকশ্যন কবচোন নেক্সট হ'ল চৈধ্যশ ঊনপঞ্চাছ চনত অসমত জন্ম জন্ম লাভ কৰা বিখ্যাত সমাজ সংস্কাৰী কোন আছিল সেইগৰাকী আছিল শংকৰদেৱ শংকৰদেৱেশ ঊনপঞ্চাশ চনত জন্ম হৈছিল জন্মগ্ৰহণ কৰিছিল বতাহৰ এটা কাৰণ হ'ল ইয়াৰ চাৰিটা অপশ্যন আছে পৃথিৱীৰ আহ পৃথিৱীৰ উপৰিভাগ অসম উষ্ণতা গৰম বায়ু পাতল ঠাণ্ডা বায়ু গধুৰ পৃথিৱীখন ঘূৰি থাকে ইয়াৰে উষ্ণতা যে মিছা কতো হ'ব পৃথিৱীৰ উপৰিভাগ অসম উষ্ণতা মানে সমান উতা নহয় কিছুমান ঠাইত বেছি গৰম বেছি উষ্ণতা বতাহ বেছি প্ৰশ্নটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ সূৰ্যই সকলো শক্তিৰ উচ্চ কি হোৱাৰ বাবে পৃথিৱীত বিভিন্ন ঠাইত দিন ৰাতি দৈৰ্ঘ ভিন্ন হয় ইয়াৰে এনচাৰ অপশ্যন কি আছে পৃথিৱীৰ বিৱৰ্তনৰ বাবে পৃথিৱীৰ সূৰ্য চাৰিওফালে সুৰে বাবে ইয়াৰে যদি আমি চাওক গটো হব ইয়াৰ শুদ্ধ পৃথিৱীৰ আৱৰ্তনৰ বাবে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চেনেলটো ৰাখিবা আমি কুৱেশ্যন পেপাৰ বিলাকো আলোচনা কৰিম যিবিলাক আমাৰ কৰ্চৰ ক্লাছৰ নেক্সট হ'ল তেৰ নম্বৰ কুটিৰ শিল্পৰ সৈতে জড়িত ব্য়ক্তিসকলক খাইকৈ কত থাকে তেওঁলোক গাঁৱত থাকে কতো হব শুদ্ধ উত্তৰ চৈধ্য নম্বৰ প্ৰশ্নটো তলৰ কোনবোৰ সামগ্ৰী জৈৱিক পচনশীল সামগ্ৰী ইয়াৰে যদি চব মানে যিবিলাক জৈৱিক পচনশীল জৈৱিক হব লাগিব আৰু পচনশীল হব লাগিব ইয়াত চোৱা বাতৰি কাকত পাচলি পাচলিৰ বাকলি বাতৰি কাকত আৰু টায়াৰ পাচলিৰ বাকলি আৰু প্লাষ্টিক প্লাষ্টিক আৰু টায়াৰ তোমালোকে গমেই পাইছা বাতৰি কাকত আৰু পাচলিবিলাক কি হয় পাচলিৰ বাকলিবিলাক সেইবিলাক পচন্দ পচি যায় গতিকে কটো হব ইয়াৰ শুদ্ধ উত্তৰ গোপীনাথ বৰদলৈ দেৱে নাম নামেৰে নাম থোৱা বিমান বন্দৰত কত অৱস্থিত সেইটো হৈছে বৰজাৰ বিমান বন্দৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বৰজাৰ বিমান বন্দৰ ঠিক আছে

ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনখন জিলাৰ উত্তৰ দিশে নলবাৰী বাক্সা জিলা অৱস্থিত সেইটো হৈছে কামৰূপ গ্ৰাম্য ঠিক আছে কটো হ'ব শুদ্ধ উত্তৰ ঊনৈশ নম্বৰ প্ৰশ্নটো শাৰদীয় উৎসৱ বুলিলে আমি তলৰ কোনটো উৎসৱক বুজ সেইটো হৈছে আমি দুৰ্গা পূজাক বুজো শাৰদীয় দুৰ্গা পূজা তোমালোকে বেনাৰবিলাকত দেখা পোৱাই দেখোন নেক্সট হৈছে বিশ নম্বৰ প্ৰশ্নটো হৈছে দখনা ৰিফান কা কান্দুং এগেগাছৰ ৰিংগু অসমীয়া জনজাতি মহিলাৰ সাজ পাৰ যে দখনাখন বড়োসকলে পৰিধান কৰে তেনেকুৱাকে কটো হ'ব শুদ্ধ উত্তৰ নেক্সট হৈছে একৈশ নম্বৰ প্ৰশ্নটো ৰাজ্যৰ মন্ত্ৰী পৰিষদৰ নেতাগৰাকীক কোৱা হয় ৰাজ্যৰ মন্ত্ৰী পৰিষদৰ নেতাগত যিটো ৰাজ্যৰ মন্ত্ৰী পৰিষদ আছে এই পৰিষদৰ পৰিষদখন কোনে গ্ৰন্থন কৰা জানে তোমালোকে মুখ্যমন্ত্ৰীয়ে গঠন কৰে গতিকে কি হব মুখ্যমন্ত্ৰী অসমৰ পৰা প্ৰথম পৃথক হোৱা ৰাজ্যখন যদি চাও তেতিয়াহ'লে নাগালেণ্ড হব ঠিক আছে ক হব অম্বুবাচী মেলা নাম শুনিছে তোমালোকে কধই গম পাইছে সেইটো হৈছে কধই আহ কামাখ্যা মন্দিৰত হয়নে অম্বুবাচী মেলা কোনখন পাহাৰত অনুষ্ঠিত নীলাচল পাহাৰত অৱস্থিত কাৰণ কামাখ্যা দেৱী মন্দিৰ নীলাচল পাহাৰত অৱস্থিত গোটেই অম্বুবাচী নীলাচল পাহাৰত অৱস্থিত প্ৰশ্নটো হৈছে বায়ুমণ্ডলৰ মণ্ডলৰ কণিকাই সূৰ্য ৰশ্মিৰ কোনটো ৰং অধিক পৰিমানে সিচৰিত কৰে ইয়াৰে কটো হব শুদ্ধতৰ বেঙুনীয়া ঠিক আছে তোমালোক কি লিখিছা কবাচোন মই ইয়াত অলপমান কনফিউজন আছে তোমালোকে লিখিবাচোন এনে বেগুনিয়ে হ'ব লাগে হা আৰু পঁচিছ নম্বৰটো কি আছে জীৱসমূহৰ মাজত খাদ্য শৃংখল একমুখী প্ৰৱাস পদ্ধতিটো হ'ল ইয়াতো কটো হ'ব লাগে খাদ্য শৃংখল এইটো বাৰু মই তোমালোক কমেণ্ট ছেকশ্যনত পিন কৰি দিম ঠিক আছে মই চাই কেনে তোমালোক দি দিম মই ডাইৰেক্ট তোমালোকে আলোচনাই কৰি আছো নেক্সট হৈছে গোটেইটি অংকুৰণ সুটিলে পুলি হওঁতে আদি অৱস্থাত উদ্ভিদজোপা খাদ্য কৰ পৰা পায় ঠিক আছে এই দুয়োটা মই কমেণ্ট চেকশ্যনত তোমালোকক পিন কৰি দিম তোমালোকে চাই ল'বা ঠিক আছে সাতাইশ নম্বৰ প্ৰশ্নটো আছে কাষৰ চিত্ৰত কোনটো অংশ আমাৰ হৃদযন্ত্ৰটো অৱস্থা নিশ্চয় গোমালোকে দেখা পাইছা গটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ কাৰণ হৃদযন্ত্ৰ আমাৰ বুকুত থাকে হয় নহয় বুকুৰ কাষত থাকে গতিকে গটো হ'ব শুদ্ধ উত্তৰ নেক্সট হৈছে তলৰ কোনবিধ খাদ্যত ভিটামিন আৰু শনিজ লৱণ বেছিকৈ পোৱা যায় এতিয়া আমি যদি চাওঁ ভিটামিন আৰু শনিজ লৱন নিশ্চয় ফল মূল আৰু শাক পাচলিতে পোৱা যায় কৃষিজাতীয় উৎসৱ নহয় ইয়াৰে ফাকুৱাটো নহয় ঠিক আছে ফাকুৱা কৃষিজাতীয় উৎসৱ নহয় এইটো ৰঙৰ উৎসৱ কৃষিৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই কাষৰ চিত্ৰত থকা মানুহ যি বা এখন কোনো অংশই ৰসগোল্লা এটা সোৱাদ চিনাক্ত আহ চিনাক্ত কৰে এইটো কোনটো হব আহ তোমালোকে যিহেতু পঢ়িছা বা কি লিখিছা এইটো কমেণ্ট কৰি মোক জনাই দিবা ঠিক আছে যিকেইটা যিকেইটা দিয়া নাই মই সেইকেইটা নিশ্চয় তোমালোকক প্ৰিণ্ট কৰি দি দিম ঠিক আছে যিহেতু মই বাকী কুৱেশ্যনবিলাকৰ আলোচনা কৰি আছো সেইখন মই আৰু এক্সট্ৰাকৈ চোৱা নাই ডাইৰেক্ট আলোচনা কৰি আছো যিকেইটা অলপ সন্দেহ আছে সেইকেইটা মই কমেণ্ট ছেকশ্যনত গৈ প্ৰিণ্ট কৰি দিম ঠিক আছে নেক্সট হৈছে তলৰ কোনখন ৰাজ্যৰ প্ৰথমে সূৰ্যোদয় হয় এইটো হৈছে অৰুণাচল প্ৰদেশত ঠিক আছে অৰুণাচল প্ৰদেশত প্ৰথম সূৰ্যোদয় হয় বত্ৰিশ নম্বৰ প্ৰশ্নটো আছে ব্ৰহ্মপুত্ৰ নদীৰ এখন উপনৈ হৈছে কৃষ্ণাই কৃষ্ণাই হব ইয়াৰ শুদ্ধ উত্তৰ তেত্ৰিশ নম্বৰ যিটো প্ৰশ্ন আছে মংগল গ্ৰহ আৰু শুক্ৰ গ্ৰহ উভয় মংগল আৰু শুক্ৰ গ্ৰহ গ্ৰহ আছে সেইটো হৈছে পৃথিৱী আমি য'ত আছো এইখন হৈছে পৃথিৱী আহ থাৰ্টি ফ'ৰ নম্বৰ প্ৰশ্ন যিটো আছে আহ ভাৰতৰ প্ৰথমগৰাকী উপ প্ৰধানমন্ত্ৰীগৰাকীৰ নাম হৈছে চৰ্দাৰ বল্লভ ভাই পেটেল ঠিক আছে চৰ্দাৰ বল্লভ ভাই পেটেল তাৰপিছত নেক্সট হৈছে পয়ত্ৰিশ নম্বৰ প্ৰশ্নটো বাঁহী বজাবলৈ মানুহে ফু মাৰি বায়ু প্ৰয়ন কৰে এই বায়ুখিনি ক'ৰ পৰা আহে এইটো তোমালোকক মই প্ৰিণ্ট কৰি দিম তথাপিতো যদি জানা তোমালোকে কমেণ্ট কৰি জনাবা তোমালোকৰ এছ এম ইচটো মই প্ৰিণ্ট কৰি দি দিম ঠিক আছে তলৰ কোনবিধ মাটিৰ কণিকাৰ মাজত বেছিকৈ বায়ু থাকে সেইটো হৈছে বালি মাটিৰ ওপৰত ঠিক আছে বালি হ'ব সাত্ৰিশ নম্বৰ প্ৰশ্নটো হৈছে চন্দ্ৰটোক সম্পূৰ্ণ উজ্জ্বলকৈ গোটেই নিশা দেখা পোৱা যায় এইটো হৈছে পূৰ্ণিমাৰ দিনা হয় অমাৱস্য পূৰ্ণিমা হব ঠিক আছে অশুদ্ধ ইয়াত আমি দিখৌ নদী আমি যাম যে দিখৌ নৈ এৰিব নোৱাৰো এটা গান আছে নাই এইটো হৈছে শিৱসাগৰত অৱস্থিত কিন্তু ইয়াত নগাওঁ বুলি আছে গতিকে দিটো হব ইয়াৰ শুদ্ধ উত্তৰ পুৱা সূৰ্যৰ পিনে পিছ দি থকা মানুহ এজনৰ বাওঁহাতে কি দিশ হ'ব তোমালোকে পুৱা পুৱা কোনফালে ওলাই পূব দিশে সূৰ্য ওলায় হয় নে নহয় গতিকে পূব দিশত যদি আমি মুখ কৰি দিওঁ কি বুলি কৈছে পুৱাই পিচ কৰি দিওঁ পুৱা সূৰ্যৰ পিনে যদি পিছ কৰি দিওঁ তেতিয়া তোমালোকে যদি চোৱা আমাৰ সোঁহাতখন উত্তৰ দিশত থাকিব বাওঁহাতখন দক্ষিণ দিশত থাকিব হয় নে নহয় দক্ষিণ দিশত থাকিব তাৰপিছত হৈছে আমি যদি চাওঁ নেক্সটটো প্ৰশ্ন লৈ আহিছো আহ কাষৰ মেপখন ভুলকৈ স্নিহিত অংশটো চিনাক্ত কৰা এতিয়া ভুলকৈ চিহ্নিত অংশটো কি হব আমি যে চাওঁ তেতিয়া কাষৰ শোণিতপুৰ শোণিতপুৰ ঠিকে আছে শোণিতপুৰখন ভুলেই আছে ঠিক আছে তাৰপিছত প্ৰশ্নখিনি আমি নিশ্চয় আন এটা ক্লাছত আলোচনা কৰিম আহ তোমালোকে চাবা আৰু দুটা বাৰু আলোচনা কৰি লওঁ তাৰপিছত বাকীখিনি কৰিম ঠিক আছে ডাঙৰ ইটা এটা ভাঙি কিছুমান সৰু সৰু টুকুৰা কৰা হ'ল ইটাটোৰ কি সলনি হ'ব সিহঁতৰ আকাৰ সলনি হব হয়নে নহয় সিহঁতৰ আকাৰ যেনেকুৱা আছিল তাৰ আকৃতিটো এৰ সলনি হব গতিকে আমি যি চাওঁ দিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঋতুৱে বিতুৱে বিভিন্ন পতংগৰ কোনে কোনে কিমান বেগেৰে গতি কৰিব পাৰে সেই জুখিব খুজিলে স্কেলৰ উপৰিও তেওঁৰ তলৰ কোনটো সঁজুলিৰ প্ৰয়োজন হব উপৰিও তেওঁলোক কি হৈছে সময়ৰ প্ৰয়োজন হ'ব যদি কি হৈছে পতংগ কোনে কিমান বেগেৰে গতি কৰে ঠিক আছে দূৰত্ব ডিভাইড বাই সময় আছিল নহয় ন সূত্ৰ এটা সেইটো হৈছে সময়ৰ হৰিৰ প্ৰয়োজন হ'ব ঠিক আছে তলৰ কোনটো অংশত ৰাতি হ'ব যদি আমি সূৰ্যটো পৰে নিশ্চয় স অংশ হব সাধাৰণ সাধাৰণতে অসমৰ কোনটো সময়ত ধাননি পথাৰবোৰ সোণোৱালী হৈ পৰে সেইটো হৈছে আমি যে চা আঘোণ হয় নহয় আঘোণত আঘোণ পোষত হয় পেংগুন কাৰণ আঘোণ পোষাৰ পিছত আমি মাহত কি কৰা হয় ধান চান কাটি সম্পূৰ্ণ হোৱাৰ কাৰণে হেৰি কৰা হয় সেইকাৰণে সোণালী সোণালী মানে কি হৈছে ধান বিলাক পকাৰ কথা কৈছে আৰু আঘোণ পোষা আহোণ পোষত ধান বিলাক কাটি লৈ আহে হয় নে নহয় সেইকাৰণে মাঘ বিহু পালন কৰো কাৰণ ধান চপোৱাৰ পিছতে মাঘ বিহু পালন কৰা হয় আৰু পেংগুন বোৰ উৰিব নোৱাৰা কাৰণ হল ইয়াৰ ডেউকা দুখন সৰু হয় ঠিক ইয়াৰ ডেউকা দুখন সৰু কাৰণে উৰিব নোৱাৰে তলৰ কোনখন অসমৰ সাজুৰাহু বুলি কোৱা হয় মদন কামদেৱ ঠিক আছে মদন কামদেৱ হৈছে ইয়াৰ প্ৰশ্নটো মই তোমালোকক কোনোবাই জানাজি জনাই জনাবা এইটো মেপখন চাই মই জনাই দিম বাৰু তোমালোকক আহ নৰানায়ন কোনখন কোনটো ৰাজবংশৰ ৰজা আছিল নৰানাৰণ আছিল কোচ ৰাজবংশৰ ৰজা কোচ ৰাজবংশৰ ৰজা নৰনাৰায়ণ আছিল ঠিক আছে চোৱা নেক্সট হৈছে বৰফ এটুকুৰা পানীলৈ ৰূপান্তৰিত তাপ কি কৰে টাব গ্ৰহণ কৰিব বৰফে বৰফ এটুকুৰা পানীলৈ ৰূপান্তৰিত হওঁতে টাব পানীলৈ ৰূপান্তৰিত তাপ কি কৰে তাপ গ্ৰহণ কৰে নে তাপ এৰি দিয়ে বিনিময় কৰিব এটাও নহয় ইয়াৰে বৰফ এটুকুৰা পানীলৈ ৰূপান্তৰি কৰোঁতে টাব কি কৰে সিহঁতে এইটো এইটো মই তোমালোক জনাই দিম বাৰু ঠিক আছে এইটো জনাই দিম বাৰু এতিয়া বাকী তোমালোকক বাকীখিনি মই নেক্সট ক্লাছত কৰি দিম বাৰু হা নেক্সটখিনি নেক্সট ক্লাছত কৰি দিম কাৰণ মই ডাইৰেক্ট কৰি দিছোঁ এজন ষ্টুডেণ্টে দি দিছিল মই এনচাৰবিলাক এক্সট্ৰাকৈ চোৱা নাই মই বাকীখিনি চাই কিনে তোমালোকক জনাই দিম বাকীখিনি সকলো দিব চেষ্টা কৰিম ঠিক